নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা বিধায়ক অখিল গগৈ খবৰ ল'বলৈ জি এম চি এইচত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জি এম চি এইচত চিকিৎসাধীন হৈ থকা অখিল গগৈ স্বাস্থ্যৰ বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে বিগত কিছুদিন ধৰি জি এম চি এইচত চিকিৎসাধীন হৈ আছে ৰাজ্যৰ দলৰ সভাপতিগৰাকী বিশেষজ্ঞ চিকিৎসকৰ সৈতেও বাৰ্তালাপ মুখ্যমন্ত্ৰী উপযুক্ত চিকিৎসা প্ৰদান কৰিবলৈ চিকিৎসকক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে উল্লেখ যে চলিত বিধানসভা অধিৱেশনৰ মাজতে অসুস্থ হৈছিল অখিল গগৈ অসুস্থতাৰ বাবে অধিৱেশনৰ শেষৰ দুদিন সদনত উপস্থিত থাকিব পৰা নাছিল বিধায়কগৰাকী বিশ্বনাথৰ জয়পুৰত কণমানি ছাত্ৰীক যৌন নিৰ্যাতন সামগ্ৰী বিক্ৰী কৰাৰ চলেৰে ছাত্ৰীগৰাকীৰ ঘৰত প্ৰৱেশ কৰে এটা লম্পট ফেৰিয়ালে স্থানীয় ৰাইজে উত্তম মাধ্যম সোধাই আৰক্ষী গতালে যৌন নিৰ্যাতনকাৰীৰ দুটা লম্পটটোৰ ঘৰ হৈছে পশ্চিমবংগত শোণিতপুৰৰ মিছামাৰীত কিশোৰী যৌন নিৰ্যাতনৰ ঘটনা এগৰাকী ছাত্ৰী শ্লীলতাহাতীৰ অপচেষ্টাৰ অভিযোগত গ্ৰেপ্তাৰ খাইৰুল ইছলাম নামৰ এটা লম্পট খাইৰুল ইছলামক তেজপুৰ ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰি জেললৈ প্ৰেৰণ মিয়া গীতক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া মিয়া গীতৰ প্ৰতি পূৰ্ণ সমৰ্থন ধুবুৰী অধিবক্তা মাছুদ আখতাৰ জামানৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে অধিবক্তাজনে অসমত থকা সকলো নাগৰিকৰ ভাৰতৰ সাংবিধানিক অধিকাৰ আছে বুলি মন্তব্য জামানৰ বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথৰ বিৰুদ্ধে এইবাৰ মঙলদৈ আৰক্ষী থানাত ৰুজু কৰা হৈছে ভঙাগড় থানা চি এম ভিজিলেন্সৰ পাছত মঙলদৈত ৰুজু হৈছে গোচৰ মঙলদৈ জে এছ এম নাৰ্ছিংহোম কৰ্তৃপক্ষই দাখিল কৰিছিল এজাহাৰ কৃত্ৰিম বানৰ মাজতে মহানগৰীৰ ৰুক্মিণী গাঁৱত উন্মুক্ত নলাত পৰিল পথচাৰী স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ কৰা হয় লোকজনক পুৱাই বৰষুণৰ ফলত জলমগ্ন হৈছিল ৰুক্মিণী গাঁৱৰ বহু অঞ্চল কিন্তু বিয়লি পৰ্যন্ত একাঁঠু পৰ্যন্ত পানী আছে ৰাজপথত বৰষুণ আহিলে যেন এতিয়া বিলাই বিপত্তি নোহোৱা হয় ৰুক্মিণী গাঁওবাসী কৃত্ৰিম বানৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ ৰুক্মিণী গাঁওবাসী মুখত ক'লা কাপোৰ বান্ধি নামিল কৰিল প্ৰতিবাদত বান সমস্যা সমাধানৰ নোহোৱা পৰ্যন্ত উৰণ সেতু নিৰ্মাণ কৰিবলৈ নিদিয়াৰ হুংকাৰ দিছে প্ৰতিবাদকাৰীসকলে পুনৰ কৃত্ৰিম বানত জলাকলা মহানগৰবাসীৰ নেৰানেপেৰা বৰষুণৰ বাবে মহানগৰীৰ প্ৰান্তে প্ৰান্তে কৃত্ৰিম বানৰ প্ৰকোপ জলমগ্ন হৈ পৰিছে মহানগৰীৰ কেইবাটাও ৰাজপথ এক প্ৰকাৰ ৰাজপথ আৰু নলাৰ পানী এতিয়া একাকাৰ হৈ পৰিছে কৃত্ৰিম বানক লৈ মহানগৰবাসীয়ে ভুগি অহা যন্ত্ৰণাক লৈ ভূক্ষেপ নাই চৰকাৰৰ বানত বুৰিল মহানগৰীৰ হাতীগাঁও পাঞ্জাবাৰী জটীয়া চানমাৰ্গকে ধৰি বিভিন্ন অঞ্চল কৃত্ৰিম বানৰ ফলত হাতীগাঁও হাইস্কুলৰ সন্মুখত বিকল হৈ পৰিল কেইবাখনো বাহন মহানগৰীৰ ধীৰেণপাৰা অঞ্চলত ভয়ংকৰ কৃত্ৰিম বানত স্তব্ধ পাই ধীৰেণপাৰা অঞ্চল স্বাভাৱিক জনজীৱন কৃত্ৰিম বানৰ বাবে যাতায়াতত দুৰ্ভোগ ধীৰেণপাৰাবাসীৰ লগতে পথচাৰীসকলৰ মহানগৰীৰ অন্য প্ৰান্তৰ লগতে পাথৰ কুঁৱৰীৰ সাতগাঁও সংযোগী পথতো সৃষ্টি হৈছে কৃত্ৰিম বানৰ কৃত্ৰিম বানে পথচোৱা বুৰাই পেলোৱাত সৃষ্টি হৈছে অভূতপূৰ্ব পৰিস্থিতি পথটোত বিকল হৈ পৰিছে বহু বাহন প্ৰথমবাৰৰ বাবে ডুৰাণ্ড কাপ ফুটবলৰ চেম্পিয়নৰ খিতাপ জয় কৰি গুৱাহাটীত উপস্থিত হৈছে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ দল বৰজাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগে শুভকাংক্ষে ধুলে ডগৰে উষ্ম আদৰণি জনায় দলটোক যোৰহাটত ঘৃণনীয় কাণ্ড দুই কণমানীৰ সৈতে অসৎ কাৰ্য চৰিত কৰে এজন লোকে ঘৰত কোনো নথকাৰ সুযোগত অসৎ কাৰ্যত লিপ্ত হয় লোকজন অশোক বাল্মীকি নামৰ এজন লোকৰ বিৰুদ্ধে অভিযোগ পুৰণা চিভিলত কৰ্মৰত অশোক বাল্মীকি অশোকক উত্তম মাধ্যম সোধাই আৰক্ষীক গতাই দিয়ে স্থানীয় লোকে ডাইনী অন্ধবিশ্বাসৰ বাবে গোৱালপাৰাত দুই বৃদ্ধাক কৰিছে অকথ্য নিৰ্যাতন গাঁওবুঢ়া কমল ৰাভাৰ নেতৃত্বত অসহায় বৃদ্ধাৰ ওপৰত জঁপিয়াই পৰিছে একাংশ নৰাধম গোৱালপাৰা লক্ষীপুৰৰ কৃষ্ণাপুৰ গাঁৱত সংঘটিত হৈছে অমানৱীয় ঘটনা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ মাজতে দেওবাৰৰ পৰা দাম বাঢ়িল গাখীৰৰ তিনিটাকৈ বৃদ্ধি হৈছে তিনি টকাকৈ প্ৰতি লিটাৰ গাখীৰৰ দাম এতিয়াৰ পৰা 67 টকা খুচুৰা গ্ৰাহকে ক্ৰয় কৰিব লাগিব প্ৰতি লিটাৰ গাখীৰ পূৰ্বে প্ৰতি লিটাৰ গাখীৰৰ দাম আছিল 64 টকা খুটিত প্ৰতি লিটাৰ গাখীৰৰ দাম বৃদ্ধি হৈছে 2.60 টকাকৈ যোৰাবাটত এক ডেৰ মাহৰ পূৰ্বতে গাখীৰৰ খুটিত মূল্য আছিল 56.50 টকা পৰৱৰ্তী সময়ত 2.60 টকা বৃদ্ধি পাইছে আৰু এতিয়া গাখীৰৰ মূল্য বৃদ্ধি হোৱালৈ পূৰ্বতে অমান্তিক হৈছিল পাইকাৰী সন্থা দেওবাৰৰ পৰা ৰাজ্যত দাম কমিছে বিলাতী সুৰাৰ জেনেৰেল ব্ৰেণ্ডৰ 750 মিলিলিটাৰ দামত হ্ৰাস পাইছে 170 টকা আবকাৰী শুল্কৰ হ্ৰাস পোৱাৰ পাছতে এতিয়া দাম কমিছে সুৰাৰ কাৰ্যকৰী হ'ল ৰাজ্যৰ আবকাৰী বিভাগে লোৱা সিদ্ধান্ত মূল্য বৃদ্ধিত কোঙাৰ ৰাজ্যৰ মাজত হাহাকাৰ লোকে দেখা পোৱা গৈছে মূল্য বৃদ্ধি এফালে ইফালে সকাহ পাইছে সুৰা পায়ে উকাখাতত গৰু পৰিবাহী বাহন হাইজেক কৰা চক্ৰকাঠক গৰুসহ নগদ ধন কাঢ়ি নিছিল পাঁচজনীয়া এটা চক্ৰই যোৰহাটৰ পৰা বলেৰ' বাহনত আহিছিল দলটো চালক আৰু সহযোগীক বাহনত উঠাই মৃত্যু দিছে ভাবুকি আমিনগাঁৱত প্ৰাপ্য ধনৰ বাবে সহকৰ্মীক আক্ৰমণৰ ঘটনা সহকৰ্মী প্ৰভু চৌহানক কটাৰীৰে ঘপিয়াই জ্যোতিষ বড়োৱে প্ৰথমে কথাৰ কথা ঘটি তাৰপিছত কটাৰীৰে আক্ৰমণ তেজেৰে প্ৰভু চৌহানক তেজেৰে নুমলি পূৰা নাৰায়ণ হস্পিটেলত ভৰ্তি কৰা হৈছে কান্ধত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে প্ৰভু চৌহান নামৰ লোকজন সিঙৰ আবেদৰ ঘৰত এতিয়া ভূমিকান্তিক সংঘাত দেৱানী মাতবৰৰ আক্ৰমণত আহত হৈছে একেটা পৰিয়ালৰ কেইবাজনো লোক
ডিব্ৰুগড় বখিবিলত অঘটন দুই সন্তান সহ এগৰাকী মহিলাৰ ব্ৰহ্মপুত্ৰত জাপ দিয়া মহিলাগৰাকী চিলাপথাৰৰ স্বামীৰ লগত গৃহকন্দলৰ পাছতে নদীত জাপ দিয়ে মহিলাগৰাকীয়ে। মহানগৰীৰ হাতীগাঁৱৰ শেৱালী পথত চুৰি ডকাইতে লৈ গৈছে নগদ ধন পুনৰ আ অলংকাৰে ধৰি বহু সামগ্ৰী। উদ্যোগ বিভাগৰ অৱসৰপ্ৰাপ্ত এজন বিষয়াৰ ঘৰত সংঘটিত হৈছে ডকাইতি কাণ্ড। মহানগৰীৰ ধাৰাপুৰত গৃহস্থ নোহোৱাৰ সুযোগ লৈ চুৰে খিৰিকীৰ গ্ৰিল খুলি ঘৰত প্ৰৱেশ কৰি লুটি দিয়ে মূল্যৱান সামগ্ৰীৰ লগতে নগদ ধন। কোচপাৰাৰ দীপ কলিতাৰ ঘৰত হৈছে চুৰিকাণ্ড। নগাঁৱৰ জুৰিয়াৰ সুতিৰ পাৰত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন তীব্ৰবেগী পালচাৰ বাইকে নিয়ন্ত্ৰণ হেৰুৱাই টাটা মেজিক গাড়ীত খুন্দা মৰাৰ ফলতে সংঘটিত হৈছে দুৰ্ঘটনাটো। কমলপুৰৰ ক্ষুদ্ৰ চেছত চিলনি চোৰৰ সন্ত্ৰাস। প্ৰাক্তন আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰী ডিঙিপৰা চিলনি চোৰে কাঢ়ি নিলে সোণৰ চেইন। ভুৱা জি এছ টি নম্বৰক লৈ বিতৰ্কত যোৰহাট পৌৰসভা। ভুৱা জি এছ টি নম্বৰেৰে ঠিকাদাৰ পৌৰসভাৰ লাখ লাখ টকাৰ ঠিকাৰ কাম কৰাৰ অভিযোগ উঠিছে। তপন লাহন নামৰ ঠিকাদাৰজনৰ জি এছ টি নম্বৰ ভুৱা বুলি প্ৰমাণ কৰিছে পৌৰসভাৰ কাৰ্যসভা বিষয়া। ৰাজ্যত আটা কেলেংকাৰী ভয়ংকৰ তথ্য। কাগজে পত্ৰহে চৰকাৰে যোগান ধৰিছে আটা। চৰকাৰে যোগান ধৰা আটা পোৱা নাই এতিয়া গ্ৰাহকে। আটা কেলেংকাৰীক লৈ সৰব গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে ৰচিদ। বিধানসভাত বিভাগীয় মন্ত্ৰীৰ প্ৰশ্ন উত্তৰত সন্তুষ্ট নহয় কংগ্ৰেছ বিধায়কগৰাকী। যোগান বিভাগে ধুবুৰী জিলাত প্ৰতিমাহে 700 মেট্ৰিক টন আটা যোগান ধৰা বুলি দাবী কৰিছে যদিও সমবায়ৰ সুলভ মূল্যৰ দোকানীসকলে লাভ কৰা নাই আটা। নাহৰকটীয়া সুলভ মূল্যৰ দোকানলৈ নাহে আটাৰ যোগান। বছৰ বছৰ ধৰি সমবায় গ্ৰাহকে লাভ কৰা নাই আটা। ৰাজ্যত ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ জৰিয়তে যোগান ধৰা আটা ক্ৰয় নকৰে ধেমাজি গ্ৰাহকে। সমবায় এজেণ্টৰ দোকানত পৰি থাকে ৰঙা আটা। বজাৰত আটাইতকৈ নিম্নমানৰ ফ্ল'ৰ মিলৰ আটা ক্ৰয় নকৰে গ্ৰাহকে। বিটিআৰ সদৰ কোকৰাঝাৰ চহৰৰ সমবায় সমিতিবোৰেও চাউলৰ বাহিৰে যোগান পোৱা নাই আন কোনো খাদ্য সামগ্ৰী। চৰকাৰৰ প্ৰতিশ্ৰুতিৰ পিছতো সাধাৰণ গ্ৰাহক ৰাইজ এতিয়া চাউলৰ বাহিৰে নাপালে কোনো সামগ্ৰী। ৰাজ্যত শিক্ষাভিত্তিক শিক্ষকৰ বাবে সুখবৰ। নিয়মীয়া হ'ল 23,956 শিক্ষাভিত্তিক শিক্ষকৰ চাকৰি। লাভ জেহাদৰ বিৰুদ্ধে চৰকাৰে প্ৰণয়ন কৰিব আইন। অহা বিধানসভাত লাভ জেহাদৰ বিৰুদ্ধে এখন আইন আনিব বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। অবিভক্ত গোৱালপাৰা জিলাত অনুসূচিত জাতিৰ মাটি কেৱল যাতে অনুসূচিত জাতিৰ লোকেহে কিনিব পাৰে তাৰ বাবে ৰূপায়ণ কৰিব নতুন আইন। মাছ বিতৰ্ক সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে ইউৰিয়া মিহলোৱা মাছ খাই অসমত বহু লোকৰ কিডনী ৰোগ হৈছে। কিডনী বিকল হোৱাৰ প্ৰথম কাৰণ হৈছে ইউৰিয়াৰ সমৃদ্ধ মাছ। উজনি অসমত মাছ থলুৱাভাৱে উৎপাদনৰ পোষকতা কৰে মুখ্যমন্ত্ৰীয়ে। খিলঞ্জীয়াৰ স্বাৰ্থ ৰক্ষাৰ সন্দৰ্ভত শিৱসাগৰত 30টা জাতীয় সংগঠনৰ সংবাদমেল। সংবাদমেল পাতি 30টা জাতীয় সংগঠনৰ প্ৰতিনিধিৰ ঘোষণা। উজনিত খিলঞ্জীয়াৰ অস্তিত্ব নোহোৱা হ'বলৈ দিয়া নহ'ব। ওদালগুৰি জিলাৰ কোনো সুলভ মূল্যৰ দোকানত উপলব্ধ নহয় আটা আৰু নিমখ। বছৰ বছৰ ধৰি আটা দিছিল যদিও বিগত 5-6 বছৰৰ গ্ৰাহকসকলে সুলভ মূল্যৰ দোকানৰ পৰা লাভ কৰা নাই আটা বা নিমখ। News18ৰ সৰজমিন তদন্ত পোহৰলৈ আহিছে এই তথ্য। বৰপেটা সুলভ মূল্যৰ দোকানতো নাই আটা বা নিমখ। চাউলৰ বাবে অনা সামগ্ৰী উপলব্ধ নহয় এতিয়া বৰপেটা সুলভ মূল্যৰ দোকানসমূহত। কলৈ গৈছে কেন্দ্ৰই যোগান ধৰা কুইণ্টলে কুইণ্টলে আটা প্ৰশ্ন হৈছে। নলবাৰীৰ সুলভ মূল্যৰ দোকানত আটা আহে 3 মাহ বা 6 মাহৰ মূৰে মূৰে। ৰেচন কাৰ্ড থকা হিতাধিকাৰীয়ে 3-6 মাহৰ মূৰে মূৰে মাত্ৰ 500 গ্ৰামহে আটা লাভ কৰে। এনেকৈ চলিছে এতিয়া নলবাৰীৰ সুলভ মূল্যৰ দোকানসমূহ। চমক সৃষ্টিৰ দৌৰত উঠি ভাহি যোৱা ভ্ৰাম্যমান থিয়েটাৰৰ মঞ্চত পুনৰ ভয়ংকৰ অঘটন। আবাহন থিয়েটাৰৰ নাট উপভোগ কৰি থকাৰ সময়তে ফটকা ফুটি আহত হয় 2 দৰ্শক। কৰিমগঞ্জত ড্ৰাগছসহ জালত সৰবৰাহকাৰী। কৰিমগঞ্জৰ চৰগোলা বজাৰত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। ধৃত সৰবৰাহটো হৈছে চুপাত উদ্দিন। গাখীৰৰ নামত বৰ্বী বিক্ৰী কৰিছে একাংশ বেপাৰী। একাংশ বেপাৰীয়ে গাখীৰত পাউডাৰ মিহলাই বৃদ্ধি কৰিছে গাখীৰৰ পৰিমাণ। News18ৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য। ডিমৰ শুকান পুখুৰীত দুৰ্ঘটনাত পতিত যুৱকক প্ৰহাৰ কৰিছে আৰক্ষীয়ে। আৰক্ষীৰ বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিল স্কুটি আৰোহী যুৱকজনৰ। আহত যুৱকজনক আৰক্ষীয়ে চিকিৎসালয়তো প্ৰহাৰ কৰাৰ অভিযোগ। কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক। বাঘ ধৰিবলৈ বন বিভাগে স্থাপন কৰিছে পিঞ্জৰা। কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত পিঞ্জৰা স্থাপন কৰিছে বন বিভাগে। বন বিভাগৰ নিৰীক্ষণত আছে জনাঞ্চলত আতংকৰ সৃষ্টি কৰা বাঘ দুটা। চামগুৰিত গাঁওবাসীক পহৰা দিছে এজাক মহিলাই। ড্ৰাগছৰ পৰিভৰ আৰু দুষ্কৃতিকাৰী সন্ত্ৰাসৰ বাবে নিশা হলেই বাগৰ বাৰালি কাছাৰী গাঁৱক পহৰা দিবলৈ বাধ্য হয় গাঁৱৰ মহিলাসকলে। এটা বছৰত 4টাকৈ বানে জুৰুলা কৰা কামপুৰত এতিয়া কপিলী নদী খহনীয়াই তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে। খহনীয়া কবলত পৰি ক্ৰমাৎ ভয়াৱহ হৈছে এতিয়া কামপুৰ ৰহা সংযোগী পথৰ যাতায়াত ব্যৱস্থা। খৰালিত শুই বহি কটোৱা জলসম্পদ বিভাগে খহনীয়া প্ৰতিৰোধৰ নামত বাৰিষা কেইডালমান বাঁহেৰে খহনীয়া প্ৰতিৰোধৰ চেষ্টা কৰিছিল কিন্তু বানৰ পিছতে বগলাজানত খহনীয়া লৈছে ভয়াৱহ ৰূপ। মঙলদৈৰ ড্ৰাগছ বেপাৰীক ধৰি উত্তম মাধ্যম সোধাই ৰাইজে ক্ষুব্ধ। ৰাইজে লণ্ডভণ্ড কৰিলে ড্ৰাগছ বেপাৰীৰ ঘৰ। মঙলদৈৰ নিকটৱৰ্তী 1 নং
গেৰিমাৰীত এই ঘটনা সংঘটিত হৈছে। খেলো ইণ্ডিয়াৰ ৰাজ্যিক বিষয়াৰ তৎপৰতাত ৰক্ষা পৰিল চতুৰ্থ অসম আৰক্ষী বেটেলিয়ন ছাউনীত থকা শ্বুটিং ৰেঞ্জ। শনিবাৰে স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ চতুৰ্থ অসম বেটেলিয়ন ছাউনীত থকা শ্বুটিং ৰেঞ্জত সৃষ্টি হৈছিল অগ্নিকাণ্ড। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। Weather report presented by Sunrise. Weather report presented by Sunrise. কাছাৰত আৰক্ষী জিমাৰ পৰা উত্তেজিত লোকে বলপূৰ্বক মোকলাই লৈ গ'ল অভিযুক্ত। কাছাৰৰ কাঠিগড়া ভাৰত বাংলাদেশ সীমান্তৰ আমতলা বজাৰত এই ঘটনা সংঘটিত হৈছে। আৰক্ষীৰ সন্মুখতে অভিযোগকাৰীকো আক্ৰমণৰ চেষ্টা কৰে উত্তেজিত লোকে। কাঠিগড়া আৰক্ষী চকীত ৰুজু হৈছিল প্ৰবঞ্চনা গোচৰ ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত ভাৰত বাংলাদেশ সীমান্ত। মহানগৰীৰ বৰা চাৰ্ভিছত এছ টি এফৰ ড্ৰাগছ বিৰোধী অভিযান। আৰক্ষী জালত ড্ৰাগছ সহায়তা সৰবৰাহকাৰী এখন স্কুটিত সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ ড্ৰাগছ। মৰাণত ড্ৰাগছৰ ৰসত এজন অষ্টম শ্ৰেণীৰ ছাত্ৰ। ঘটনাক লৈ মৰাণৰ 2 নং সৰুপথাৰ টেঙেলং গাঁৱত উত্তেজনা। তেজপুৰত ৰাইজৰ ৰসত ড্ৰাগছ আসক্ত যুৱক। যুৱকজনৰ পৰা উদ্ধাৰ হৈছে এটা চিৰিঞ্জ। এই ঘটনা সংঘটিত হৈছে গুটলুং মছজিদৰ সমীপত। উত্তৰ গুৱাহাটীত ভয়ংকৰ কৃত্ৰিম বান। ছমাহে পানীত ডুব গৈ থকা উত্তৰ গুৱাহাটীৰ একাংশ ঠাই এতিয়া আৰু ভয়াৱহ ৰূপ লৈছে। উত্তৰ গুৱাহাটীত অধিকাংশ ঠাই এতিয়া 8 বছৰ ধৰি নলাৰ অভাৱত ডুব গৈছে বানত। লংকাত নিশা হোৱা ধাৰাষাৰ বৰষুণৰ ফলতে সৃষ্টি হৈছে কৃত্ৰিম বান। লংকাৰ 1 নং ৱাৰ্ডত সৃষ্টি হোৱা কৃত্ৰিম বানপানীৰ ফলত পানীত বুৰ গৈছে গৃহস্থৰ সকলো সা সামগ্ৰী। পূজাত এজন লোকৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য। মৃত লোকজন মিঠু ৰয়। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে তদন্ত। নগাঁও মৰিগাঁও সংযোগী কৰ্কপ্তানী পথৰ কুৰুহাবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। পথৰ কাষত ৰৈ থকা নম্বৰ প্লেটবিহীন বাঁহ ভৰ্তি এখন ট্ৰেক্টৰত খুন্দা মাৰে এখন তীব্ৰগতিৰ স্কুটিয়ে। কিলাৰ হাইৱেত পৰিণত হৈছে দৰঙৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। 2টা দিনত ৰাষ্ট্ৰীয় ঘাইপথটোত সংঘটিত হৈছে 7টাকৈ দুৰ্ঘটনা। নগাঁৱৰ জাজৰী আৰক্ষী থানাৰ পৰা হেণ্ডকাফসহ পলাইছে চোৰ। মিৰাজুল ইছলাম নামৰ চোৰটোক ৰাইজে হাতে লুটে ধৰি চমজাই দিছিল আৰক্ষীক। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালকৈ বাইপাছ পথসমূহৰ অৱস্থাও এতিয়া অথবছ। তিনিচুকীয়াৰ পৰা ডুমডুমা সংযোগী বাইপাছৰ দুৰৱস্থা। তেজপুৰত ৰাইজৰ ওখত 2টা চাইকেল চোৰ। 3টা চোৰ দুটা হৈছে ৰাহুল আমিন আৰু প্ৰলয় পাল। এখন হাৰ্ডৱেৰ দোকানৰ সন্মুখৰ পৰা পোৱা চাইকেল লৈ উদ্ধাৰ হৈছিল চোৰ দুটা। মুছলপুৰত বাক্সা জিলা আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী। জনজাতিকৰণক লৈ পুনৰ সৰব ফটো আদিবাসী ছাত্ৰ সন্থা। একে জনজাতিকৰণ নকৰিলে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰখাৰ হুংকাৰ আদিবাসী ছাত্ৰ সন্থাৰ। 2026ৰ বিধানসভা নিৰ্বাচনত বিজেপিক উচিত প্ৰত্যুত্তৰ দিয়া হ'ব বুলি হুংকাৰ। বিজয় বিষ্টুপল্লী অঞ্চলত উত্তেজনা। এটা ভাৰতীয় পৰিয়ালৰ সংঘাতক লৈ উত্তেজনা। পৰিয়ালটোত হঠাতে আৱিৰ্ভাৱ ঘটা এগৰাকী ৰহস্যময়ী মহিলাক লৈ ক্ষুব্ধ পৰিল। কৰ্মসন্ধানত বহিৰাজ্যলৈ গৈ সন্ধানহীন হৈছে টিংখাং সমষ্টিৰ ঔগুৰি কপহুৱা গাঁৱৰ এজন যুৱক। সন্ধানহীন যুৱকজনৰ নাম হৈছে জুন গগৈ। দেওবাৰে দিনত শেষবাৰৰ বাবে জুন গগৈৰ সৈতে ফোনত যোগাযোগ হৈছিল পৰিয়ালৰ আৰু তাৰ পিছৰ পৰাই সন্ধানহীন নাই জুন গগৈ। কৰ্মসূত্ৰে নাগালেণ্ডলৈ যোৱা মেৰাপানীৰ এজন লোকৰো সন্ধানহীন হোৱাৰ ঘটনাই সৃষ্টি কৰিছে চাঞ্চল্যৰ। সন্ধানহীন লোকজনৰ নাম হৈছে ৰাতুল কছাৰী। 28 আগষ্টত 2 বন্ধুৰ সৈতে ৰাতুল কছাৰীয়ে পৰিয়ালক দিছিল ৰাতুলৰ সন্ধানহীনৰ খবৰ। একেলগে যোৱাৰ পিছত বন্ধুৱে দিয়া খবৰৰ পিছতে আৰক্ষী চকীত গোচৰ ৰুজু কৰে পৰিয়ালৰ লোকে। গোৱালপাৰাত জাকে জাকে জব্দ চোৰাং গৰু। গোৱালপাৰা জিলাৰ মাকৰিত ৰাইজে জব্দ কৰিছে 1200টা গৰু। গৰু চুৰি সন্ত্ৰাসৰ বাবে এতিয়া পহৰাৰ সময়ত ৰাইজে জব্দ কৰিছে 1200 গৰু। ডুমডুমাত চোৰাং কাঠভৰ্তি বাহন জব্দ কৰা হৈছে। ডুমডুমাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে গাড়ীখন জব্দ কৰি গতাই দিছে আৰক্ষী। তৃণমূল কংগ্ৰেছ ত্যাগ ৰিপুণ বৰা। তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতি আছিল ৰিপুণ বৰা। ময়ূৰ বৰগোহাঁইক মিছলীয়া আখ্যা কংগ্ৰেছৰ। শিৱসাগৰ ৰাজীৱ ভৱনত জিলা কংগ্ৰেছৰ সংবাদমেল সম্বোধন। বিৰোধী দলপতি ৰেৱবত শইকীয়াৰ বিৰুদ্ধে বিজেপিৰ জিলা সভাপতি ময়ূৰ বৰগোহাঁই উত্থাপন কৰিছে অভিযোগ।
মাজুলীত কংগ্ৰেছৰ বিৰুদ্ধে প্ৰতিবাদত নামিল বিজেপি বিধায়ক ভুৱন কামৰ নেতৃত্বত প্ৰতিবাদত নামিল বিজেপি কৰ্মী মাজুলীত গৈ চৰকাৰ গ্ৰহণ কৰা সিদ্ধান্তৰ কংগ্ৰেছ বিৰোধিতা কৰাৰ অভিযোগ কংগ্ৰেছত খিলঞ্জীয়া বিৰোধী আখ্যা বিজেপি সভাপতি কংগ্ৰেছ দলে মিয়াৰ ৰাজনীতি নকৰে পমুৱাৰ ৰাজনীতি কৰে বুলি কটাক্ষ কৰে ভৱেশ কলিতাই দুৰ্নীতি বিৰোধী শ্লোগান দি বিটিআৰ ক্ষমতাৰ বাকজৰী হাতত লোৱা প্ৰমোদ বড়ো চৰকাৰৰ বিৰুদ্ধে এতিয়াও উঠিছে এটাৰ পিছত আনটোকৈ দুৰ্নীতিৰ অভিযোগ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ মুখ্যমন্ত্ৰীক জেহাদী আখ্যা দিছে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে ষোল্ল দিনে বন্ধ ডিমাপুৰ কহিমা সংযোগী পথ নাগালেণ্ডত হোৱা ভূমিস্খলনৰ বাবে সম্পূৰ্ণৰূপে বন্ধ হৈছে পথছোৱা মধ্যপ্ৰদেশত চুৰি হোৱা 1200 কোটি টকাৰ আইফোন এখন ট্ৰাকৰ পৰা চুৰি হৈছে কোটি কোটি টকাৰ আইফোন ৰাজ্যখনৰ সাগৰ জিলাত সংঘটিত হৈছে এই ভয়ংকৰ চুৰিকাণ্ড ধৰ্মনগৰৰ কদমতলা চন্দ্ৰকলা টাউন হলত কদমতলা পঞ্চায়ত কমিটিৰ নৱনিৰ্বাচিত সদস্যসকলৰ শপত গ্ৰহণ অনুষ্ঠান হয় কমিটিৰ 1500খন আসনৰ ভিতৰত 13গৰাকী নৱনিৰ্বাচিত সদস্যই শপত লয় অন্ধ্ৰপ্ৰদেশত অব্যাহত আছে বানৰ সংহাৰ ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা বানত মৃত্যু হৈছে 8জনকৈ লোকৰ বানৰ বাবে ব্যাহত হৈছে কেইবাখনো ৰেলৰ যাতায়াত ব্যাহত হৈ পৰিছে বিজয়ৱাড়া ৱাৰাংগল পথৰ ৰেল সেৱা শিৱসাগৰ জয়সাগৰৰ ৰংপুৰ ছুইমিং পুলত উজনি অসম ভিত্তিত সাঁতোৰ প্ৰতিযোগিতাত 10টা সাঁতোৰ সংখ্যা সৰ্বমুঠ 192জন প্ৰতিযোগীয়ে যোগদান কৰে নগাঁৱত সফল সামৰণি পৰিল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় মধ্যকালীন অধিৱেশনত ভাৰতীয় সেনা বাহিনীৰ পৰা অৱসৰ গ্ৰহণ কৰা সুবেদাৰ বিমল পেকুক গাঁওবাসীৰ বিপুল আদৰণি বোকাখাত আমটেঙা বালিজনত ধূলে ৰগৰে আদৰে সেনা জোৱানগৰাকীক দক্ষিণ কামৰূপত উদন্ত ছাত্ৰ সন্ত্ৰাস নম্বৰ প্লেটবিহীন এখন গাড়ীত প্ৰায় 5জনমান ছাত্ৰই সৃষ্টি কৰিলে আতংকৰ কাৰণত মৃত্যু হোৱা লোকৰ পৰিয়ালৰ কাষত মন্ত্ৰী যোগেন মোহন মন্ত্ৰীজনে খবৰ ল'লে মাহবৰা সমষ্টিবাসীৰ মৰিয়াদিন নতুন শিক্ষানীতি সম্পৰ্কে আলোচনা চক্ৰ সম্পন্ন চেলেংঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে আলোচনা চক্ৰ অসম বিধানসভাত যোৱা 29 আগষ্টত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অষ্টম অনুসূচিতভুক্ত চান্থালী ভাষাৰ বিদ্যালয় প্ৰাক নিৰ্বাচনী ভাষাৰ মাধ্যম হিচাপে ঘোষণা কৰা কাৰ্যক আদৰণি জনাইছে কামৰূপ জিলা চেংগেল অভিযানে চৰকাৰী আঁচনিয়ে স্পৰ্শ কৰা নাই কলাইগাঁৱৰ এটা দৰিদ্ৰ পৰিয়ালক ঘাট প্ৰতিঘাটৰ মাজেৰে দৈনন্দিন জীৱন পাৰ কৰিছে ভূঞাঘাট গাঁৱৰ দুই বিশেষভাৱে সক্ষম ভাতৃ ভগ্নীয়ে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট নাজিৰা কণমানিৰ ৰাৰ্বিক দি বৰাৰ 5 বছৰীয়া ৰাৰ্বিক দি বৰাই ভাৰতৰ সকলো ৰাজ্যৰ নাম ৰাজ্যসমূহৰ ৰাজধানী ৰাজ্যসমূহৰ সকলো জিলাৰ নামকে ধৰি বিভিন্ন প্ৰশ্নৰ উত্তৰ দিয়ে অনায়াসে দক্ষিণ কামৰূপৰ ছাত্ৰ সন্থাৰ উদ্যোগত অভিনন্দন অনুষ্ঠানত দক্ষিণ কামৰূপ ছাত্ৰ সন্থাৰ অন্তৰ্গত বিদ্যালয়সমূহৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মেধাৱী শিক্ষাৰ্থীসকলক সম্বৰ্ধনা আজত পিতল শিল্পক অতি কষ্টৰে জীয়াই ৰাখিছে মাধৱ মন্দিৰৰ সমীপৱৰ্তী মুছলিম পত্ৰীৰ এটা অতি দৰিদ্ৰ মৰুৱা শিল্পীসকলে তিনিচুকীয়া ফিলবাৰীৰ আমগুৰিত গাঁৱত গোৰ্খা মহিলাসকলৰ হৰিতালিকা তেজ উৎসৱ উদযাপন তেজ উৎসৱৰ পহিলা দিনটোত বিবাহিত মহিলাসকলে পালন কৰে এই উৎসৱ পূজাত গোৰ্খা সম্প্ৰদায়ৰ তেজ মহোৎসৱ উদযাপন কৰা হৈছে অসম সাহিত্য সভা ভৱনত অসম গোৰ্খা সন্মিলন পূজা জিলা সমিতিয়ে আয়োজন কৰিছে তেজ মহোৎসৱ আগৰতলাত উদ্ধাৰ হৈছে বিৰল প্ৰজাতিৰ প্ৰাণী পূব আগৰতলা থানা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এই বিৰল প্ৰজাতিৰ প্ৰাণীটো শৰীৰ চৰ্চাৰ প্ৰতি আগ্ৰহ বাঢ়িছে গাঁওবাসী কামৰূপৰ দদৰাত মুকলি হৈছে এটা অত্যাধুনিক শৰীৰ চৰ্চা কেন্দ্ৰ বিহালীৰ ভীম ডঙাত হাতী পোৱালি উদ্ধাৰ জাকৰ পৰা বিচ্ছিন্ন হৈছে হাতী পোৱালিটো উদ্ধাৰ হোৱা হাতী পোৱালিটোৰ বয়স আনুমানিক 3 মাহমান হ'ব বাইহাটা চাৰিআলিত গ্ৰন্থ উন্মোচনী সভা বিশিষ্ট বুদ্ধিজীৱী মদন ডেকাৰ অভিনন্দন গ্ৰন্থ আলোকসন্ধানী উন্মোচন কৰা হৈছে শিশু সাহিত্যিক খগেন তালুকাৰে উন্মোচন কৰিছে এই অভিনন্দন গ্ৰন্থখন আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ